নমস্কাৰ আজি মই মাল্টিবেণ্ড কম্প্ৰেছৰৰ বিষয়ে দেখুৱাবলৈ ওলাইছো তাৰ আগতে আমি গম পাই লওঁ যে মাল্টিবেণ্ড কম্প্ৰেছৰটো কি হয় তাৰ কাম কি বিশেষকৈ আমি জানো যে সাউণ্ড ফ্ৰিকুৱেন্সি আমাৰ তিনি ধৰণৰ আছে হাই ফ্ৰিকুৱেন্সি মিড ফ্ৰিকুৱেন্সি আৰু লো ফ্ৰিকুৱেন্সি এতিয়া আমি মাল্টিবেণ্ড কম্প্ৰেছৰটো কি কৰোঁ যে সেই হাই ফ্ৰিকুৱেন্সি মিড ফ্ৰিকুৱেন্সি আৰু লো ফ্ৰিকুৱেন্সি প্ৰত্যেকটো ফ্ৰিকুৱেন্সিতে আমি পাৰ্টিকুলাৰলি আমি কম্প্ৰেছন ব্যৱহাৰ কৰিব পাৰোঁ কৰবাত যদি হাই ফ্ৰিকুৱেন্সিতহে আমাৰ প্ৰয়োজন হৈছে এখন কম্প্ৰেছৰ তেতিয়া আমি সেই হাই ফ্ৰিকুৱেন্সিখিনিত আমি বঢ়াব পাৰোঁ বাকি লো ফ্ৰিকুৱেন্সি আৰু মিড ফ্ৰিকুৱেন্সিত আমি নবঢ়াই হাই ফ্ৰিকুৱেন্সিটো বঢ়াব পাৰোঁ মাল্টিবেণ্ড কম্প্ৰেছৰটোৰ এই কাৰণে কয় যে প্ৰত্যেকটো বেণ্ডত আমি সেপাৰেটলি এটা কম্প্ৰেছৰ ইউজ কৰিব পাৰোঁ তেতিয়া আমি আৰু এইটো সাধাৰণতে মাষ্টাৰিং ট্ৰেকত ব্যৱহাৰ কৰা হয় যেতিয়া আমি মিক্সিং কৰাৰ পাছত যেতিয়া এটা ট্ৰেক আমি মাষ্টাৰ কৰিবলৈ লওঁ তেতিয়া আমি এই মাল্টিবেণ্ড কম্প্ৰেছৰটো ব্যৱহাৰ কৰোঁ আহকচোন আমি মাল্টিবেণ্ড কম্প্ৰেছৰটো কেনেকৈ ব্যৱহাৰ কৰোঁ তাকে চাওঁ প্ৰথমে আমি এই মিউজিক ট্ৰেকটো শুনি লওঁ এই ট্ৰেকটোত লো ফ্ৰিকুৱেন্সিখিনি অলপ বেছি ওলাই আছে লোটো মোক ইমান বহুত বেছি লো নালাগে গতিকে আমাৰ লো ফ্ৰিকুৱেন্সিখিনিতহে অকণ কম্প্ৰেছৰ ইউজ কৰিব লগা হৈ আছে যে ডাইনামিক ৰেঞ্জটো লো ফ্ৰিকুৱেন্সিত অলপ কণ্ট্ৰল কৰিব লগা হৈ আছে আৰু কিছু জেগাত হাই ফ্ৰিকুৱেন্সিখিনি গতিকে এতিয়া যদি আমি অকল এটা কম্প্ৰেছৰ ইউজ কৰোঁ এটা কম্প্ৰেছৰ ইউজ কৰিলে ধৰক আমি এটা কম্প্ৰেছৰ যদি ইউজ কৰোঁ তেতিয়া গোটেই ট্ৰেকটোত লাগি যাব আমি সেই পাৰ্টিকুলাৰলি হাই ফ্ৰিকুৱেন্সিখিনি বা লো ফ্ৰিকুৱেন্সিখিনিত আমি লগাব নোৱাৰিম গোটেই মিড ফ্ৰিকুৱেন্সিখিনিতো লাগি যাব গতিকে এই ক্ষেত্ৰত আমি মাল্টিবেণ্ড কম্প্ৰেছৰটো ব্যৱহাৰ কৰিব পাৰোঁ মই এতিয়া মাল্টিবেণ্ড কম্প্ৰেছৰ এটা লৈছোঁ ফেবফিল্টাৰৰ এটা মাল্টিবেণ্ড কম্প্ৰেছৰ মই ফেবফিল্টাৰ লৈছোঁ কিন্তু আপোনালোকে ইচ্ছা কৰিলে কিউবেছত যোনটো বাই ডিফল্ট আহে মাল্টিবেণ্ড কম্প্ৰেছৰ মই দেখাই দিছোঁ ডাইনামিকত তেওঁলোকৰ এটা মাল্টিবেণ্ড কম্প্ৰেছৰ দিয়ে এইটো মাল্টিবেণ্ড কম্প্ৰেছৰ এইটো হ'ল ষ্টিনবাৰ্গৰ এইটো কিউবেছতে বাই ডিফল্ট আহে একেই হয় মই ফেবফিল্টাৰ ব্যৱহাৰ কৰিছোঁ এতিয়া চাব এইটো হ'ল হাই ফ্ৰিকুৱেন্সি হাই মিড ফ্ৰিকুৱেন্সি মই আৰু ইয়াত এটা বেণ্ড খুলিছোঁ এইটো লো মিড ফ্ৰিকুৱেন্সি আৰু এইটো হ'ল লো ফ্ৰিকুৱেন্সি এই চাৰিটা বেণ্ড আমি 6টা বেণ্ডৰো পাওঁ প্ৰয়োজন অনুসাৰে আমি 6টা বেণ্ডো কৰিব পাৰোঁ এতিয়া আমি 4টা বেণ্ড কৰিছোঁ হাই ফ্ৰিকুৱেন্সি হাই মিড ফ্ৰিকুৱেন্সি লো মিড ফ্ৰিকুৱেন্সি আৰু লো ফ্ৰিকুৱেন্সি এই প্ৰত্যেকটো এতিয়া লো ফ্ৰিকুৱেন্সিৰ এইটো এটা কম্প্ৰেছৰ লো মিডৰ এইটো এটা ঠিক তেনেকৈ হাই মিডৰ আৰু হাই প্ৰত্যেকটোৰে এটা আমি কম্প্ৰেছৰ পাই যাওঁ এতিয়া এপ্লাই কৰি চাওঁ কেনেকুৱা হয় মোৰ লোটোত অকণ ডাইনামিক ৰেঞ্জ কণ্ট্ৰল কৰিব লগা হৈ আছে এই ট্ৰেকটো মই লোখিনি ডাইনামিক ৰেঞ্জ কণ্ট্ৰল কৰিবলৈ কি কৰিম থ্ৰেছহোল্ডটো ছেট কৰি লওঁ প্ৰথমে
গম পাইছে অকণমান ডিফাৰেন্সটো ঠিক তেনেকৈ চাম আমি আৰু ক'ত ক'ত কৰিব পৰা যায় হাইটোত অকণমান চাওঁ ওকে এতিয়া আমি এবাৰ বাইপাছ কৰি শুনিছোঁ অন কৰিছোঁ ভালকৈ শুনিলে গম পাব যে যোনখিনি পিক মাৰি আছিলে যোনখিনি ধৰক লোড আৰু হাই ফ্ৰিকুৱেঞ্চিত হাইখিনিত বহুত বেছি কাণত লাগি আছিলে হাই ফ্ৰিকুৱেঞ্চিবিলাক আৰু ল' ফ্ৰিকুৱেঞ্চিত ডাইনেমিক ৰেঞ্জটো কণ্ট্ৰল হোৱা নাছিলে বহুত বেছি ওলাই আছিলে ল' তো সেইখিনিও কণ্ট্ৰল হৈ গ'ল বহুতখিনি কণ্ট্ৰল হ'ল তো আমি যদি অকল এটাকে ব্যৱহাৰ কৰিলোঁ হয় কম্প্ৰেছৰ তেতিয়াহ'লে গোটেই ট্ৰেকটোত কৰিলোঁ হয় বা আমি ইণ্ডিভিজুৱেলি এতিয়া হাইখিনিত বা ল'খিনিত আমি সেই কামটো কৰিব নোৱাৰিলোঁ হয় বোলে আমাক অকল হাইখিনিত লাগে তেতিয়া আমি অকল হাইখিনিত নহয় আমি গোটেইখিনিতে লাগি গ'ল হয় কিন্তু মাল্টিবেণ্ড কম্প্ৰেছৰটো এইটোৱে সুবিধা যে যদি হাইখিনিত প্ৰয়োজন হৈছে আমাৰ ডাইনেমিক ৰেঞ্জ কৰিবলৈ আমি অকল হাইখিনিত কাম কৰিব পাৰোঁ আৰু যদি ল'খিনিত লাগে আমি ল'খিনিত কৰিব পাৰোঁ সেইটোৱে হ'ল মাল্টিবেণ্ড কম্প্ৰেছৰৰ এটা মানে সুবিধাজনক কাম এইটো অফ কৰিছোঁ ডিফাৰেঞ্চ হাইজখিনি কিমান ওলাই আছে আমাৰ কাণত লাগি আছে বহুত আৰু ল'টো মানে বহুত বুমি টাইপ লাগি আছে এতিয়া চাব অলপ গোটা অলপ টাইট আহিছে আৰু হাইটোও অলপমান কণ্ট্ৰল হৈ গৈছে ডাইনেমিক ৰেঞ্জটো এতিয়া আকৌ অন কৰিছোঁ মই এফেক্টটো অফ কৰিছোঁ আৰু ইয়াতে কিছুমান প্ৰিছেটছো আছে এনেকৈ আপোনাৰ 4 বেণ্ডৰ আছে এইটো আৰু 6 বেণ্ডৰো পাব 6 বেণ্ডৰ প্ৰয়োজন অনুসৰি ইয়াৰ এইটোৱে সুবিধা ফেব ফিল্টাৰ ইয়াতে প্ৰয়োজন অনুসৰি 6 বেণ্ড আপুনি কৰিও ল'ব পাৰে তেওঁ আপুনি 6 বেণ্ডৰ কৰিব পাৰে 4 বেণ্ডৰ কৰিব পাৰে 3 বেণ্ড কৰিব পাৰে এইবিলাক প্ৰিছেটছ হয় আপুনি এই প্ৰিছেটছবিলাক ইউজ কৰি পেলাই কোডটো কেনেকুৱা ধৰণৰ কি চাউণ্ড কৰিছে এই ডিফাৰেঞ্চবিলাক আপুনি আইডিয়া কৰিব পাৰে আৰু সেই প্ৰিছেটছবিলাকৰ ওপৰত আপুনি নিজাববীয়াকৈ প্ৰয়োজন অনুসৰি কামো কৰিব পাৰে যে এইখিনি মোৰ এইখিনিত লাগিছে এইটো ভাল লাগিছে প্ৰিছেটছটো কিন্তু এইখিনিত মই অকণমান কমাব লাগে এইখিনিৰ কাৰণে সুবিধাও হৈ যায় ইভেন কম্প্ৰেছৰৰ বিশেষকৈ আমি কেনেকৈ ব্যৱহাৰ কৰোঁ আৰু ক'ত ব্যৱহাৰ কৰিলে বেছি লাভ হয় আমাৰ আৰু মই 4টা বেণ্ডৰ কথা কৈছোঁ 3টা বেণ্ডৰো ঠিক তেনেকৈ 3টা বেণ্ডৰো আছে মাল্টিবেণ্ড কম্প্ৰেছৰ মাল্টিবেণ্ড কম্প্ৰেছৰ আজি এইখিনি আপোনালোকক জনালোঁ আশা কৰোঁ আপোনালোকে উপকৃত হৈছে আৰু মাল্টিবেণ্ড কম্প্ৰেছৰটো সাধাৰণতে মাষ্টাৰিঙত ব্যৱহাৰ কৰা হয় গতিকে এইখিনিয়ে আছিলে আজি